আজিৰ এপিছড স্বাগতম জানাইছো প্রাইম ডিবেট আলোচনা কৰি আছো ৰাজ্যৰ নিৰ্বাচনমুখী ৰাজনীতি আৰু প্ৰতিদিনে প্ৰতি মুহূৰ্তই নিৰ্বাচনমুখী ৰাজ্যত ৰাজনৈতিক খবৰবোৰ আহি আছে আজি কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে গৌৰৱ গগৈ নগাঁও নিৰ্বাচন খেলিব এটো নিশ্চিত হল প্ৰদীপ বৰদলে দিল্লীত অন্তিম চেষ্টাটো কৰি চাইছে যে টিকটটো বচাব পাৰি নেকি নহলে এই কথাও শুনিবলৈ পোৱা গৈছে যে উন্নতি পলমে প্ৰদীপ বৰদলৈ ডাঙৰীয়াই মুখ্যমন্ত্রী ডাঙরিয়া সাক্ষাৎকার বিচাৰিছে এনেকুৱা এটা খবরও আহিছে নগাঁত রকিবুল হোসেনে খেলিব এই কথাটো ঠিক আর তার বিরুদ্ধে কেবাজনো বিধায়কে মুকলিকে কৈছে টিভি স্টুডিওত নকলেও রশিদ মন্ডল ডাঙরিয়ার নামও রকিবুল হোসেন বিরোধী শিবিরের নাম চর্চাত আহিছে আর কেবাটাও বিষয় আছে কিন্তু রাজনৈতিক সমীকরণ জিপিরও যদি লাভ হয় বিজেপিরও যদি লাভ হয় এআইডিএফরও কিছু লাভ হোক শেষতকে বিপদত কংগ্রেস পড়ব নাকি বিপদত মোর কিন্তু এনেকুৱা ভাব হয় যে শেষত কংগ্রেসে হয়তো এআইডিএফ আকৌ ট্রাইব বিজ কৰিব পাৰে মোৰ আজিৰ দিনত যিটো আণ্ডাৰষ্টেণ্ডিং কিন্তু এবাৰ বদলিনে আজমলে কংগ্ৰেছ যদি মানে দুৰ্বল হৈ যায় টাইপ নকৰে আজমলে এবাৰ লুজাৰ কংগ্ৰেছৰ লগত টাইপ নকৰিব কি জানে হয় কিন্তু মানে এতিয়া চাওক এতিয়া নাও কংগ্ৰেছত অপশ্যন কি আছে অপশ্যনবোৰ খুব লিমিটেড হৈ আহিছে মানে ডিলিমিটেশ্যনৰ পাছত সমষ্টি পুনৰ ডিভিজনৰ পাছত যে এঘাৰটা ছিটত বিজেপি জিকাৰ চান্স বহুত বাঢ়ি গ'ল বিজেপি মিত্ৰজোঁট বা এটলিষ্ট দহটা ছিটটো 100% বিজেপি মিত্ৰজোঁটো সমষ্টি পুনৰ নিৰ্ধাৰণে এইবাৰ নিৰ্বাচন সাংঘাতিক এটা ইম্পেক্ট কৰিছে সেই ইম্পেক্টটো যিয়ে উঠে মোৰ মতে কিছুমান ছিটত বিজেপি মিত্ৰজোঁট জিকিবই এতিয়া কংগ্ৰেছত অপশ্যন কি আছে অপশ্যন আছে যোৰহাট ছিটটো তেওঁলোকে মাজুলী সমষ্টিটো যোৰহাটত সংলগ্ন কৰাৰ পাছত যোৰহাট ছিটটো ছেফ হৈ গ'ল আদাৰৱাইজ যোৰহাট ছিটত গৌৰৱ গগৈয়ে যদি বিচাৰিলেহেঁতেন ডাঙৰ ফাইটটা দিব পাৰিলেহেঁতেন গৌৰৱ গগৈ কিয় নগাঁৱলৈ গৈছে কাৰণ তেওঁ দেখিছে যে যোৰহাটত ইমান ডাঙৰ ফাইট হ'ব যিটো হিমন্ত বিশ্ব শৰ্মাৰ মাষ্টাৰ ষ্ট্ৰকটো দিলে মাজুলী সমষ্টিটোক যোৰহাট সংলগ্ন কৰিলে লখিমপুৰৰ পৰা আনি চ' এতিয়া সেইকাৰণে হয়তো গৌৰৱ গগৈ যাবলৈ বাধ্য হৈছে কিন্তু মোৰ দৃষ্টিত গৌৰৱ গগৈ যোৰহাটৰ হৰা হ'লেও কংগ্ৰেছৰ কাৰণে এটা ভাল মেছেজ গ'ল আছে কাৰণ উজনি অসমত গৌৰৱ গগৈ এটা একচেপ্টেবিলিটি আছে তেওঁ যদি সাহসী ৰাজনীতিক হয় মোৰ দৃষ্টিত তেওঁ যোৰহাটত খেলক হাৰিলেও কিন্তু এটা ডাঙৰ ইম্পেক্ট কৰিব পাৰিব কাৰণ প্ৰদীপ বৰদলৈ এটা ডাঙৰ এটা থ্ৰেট হ'ব কাৰণ প্ৰদীপ বৰদলৈ যদি নগাঁৱত ছিটটো নিদিয়ে তেওঁ নিশ্চয় হয়তো বিজেপি হৈ খেলা বা চেষ্টা এটা কৰিব কাৰণ প্ৰদীপ বৰদলৈ কংগ্ৰেছৰ এজন যথেষ্ট সৰ্বজন গৃহীত এজন নেতা তেওঁ হেৰুৱাত এটা ডাঙৰ ইছ্যু হ'ব এতিয়া কংগ্ৰেছৰ অপশ্যন কি থাকিলে ধুবুৰী নগাঁও করিমগঞ্জ এই তিনটাতে তেওঁলোকে খেলিব পাৰিব বা শিলচৰত ফাই এটা এটা লেভেলত খেলিব পাৰিব সো যদি এই ডিফলত টাইপ করে নগাঁও সিটটো তেওঁলোকৰ কনফার্ম হৈ যায় কংগ্ৰেছৰ মোৰ দৃষ্টিত কাৰণ কংগ্ৰেছ গৌৰৱ গগৈ যদি নগাঁওত খেলে লগে লগে বিজেপিৰ সহস্ৰ শক্তি লগাব তাত মানে কেইবাজনে যদি সিরাজউদ্দিন আজমল খেলি কেইটামান গৌৰৱৰ সিট কাটি দিয়ে মানে ভোট কাটি দিয়ে তেতিয়া গৌৰৱৰ সিটটোৰ থ্ৰেটত আহি যাব যদি কেনেবাকে নগাঁওত গৌৰৱ গগৈ হাৰি যায় তেতিয়াহ'লে তেখেতৰ কেৰিয়াৰ বিপদ পৰি যাব সো এটা এটা বহুত চেলেঞ্জিং হ'ব মোৰ দৃষ্টিত আকৌ কৰিমগঞ্জ যদি এটা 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 ৰেচপেক্টেবল কোৱালিশ্যন হয় মানে যদি UDF আৰু কংগ্ৰেছৰ মাজত ব্যক্তিগতভাৱে কিন্তু মই কংগ্ৰেছৰ UDFৰ টাইপ হোৱাটো নিবিচাৰোঁ কাৰণ কংগ্ৰেছৰ যিটো একচেপ্টেবিলিটি উজনি অসমত বা উত্তৰ অসমত UDFৰ টাইপ কৰা মতে এফেক্ট কৰিব সমীকৰণটো কমলেশদেৱৰ স্থিতিৰ আগৰ আৰু পিছৰ সলনি হৈছে হয় চ' মই এইটো ক'ব খুজিছোঁ যে কিন্তু অপশ্যন কি আছে মিনিমাইজ লছেছ যেতিয়া আপুনি এই মুহূৰ্তত কংগ্ৰেছৰ কাৰণে কি দৰকাৰী মিনিমাইজ লছ লছটো কংগ্ৰেছৰ যিকোনো নেতা আপুনি দিল্লীত লগ পালে চবে গম পায় এতিয়া কথা পাতিছে 320, 340, 360, 370 এতিয়া কংগ্ৰেছৰ কাৰণে মিনিমাইজ লছ কৰাৰ কাৰণে মোৰ ভয় পলিটিক্সত এভৰিথিং ইজ পচিবল ইন পলিটিক্স লাষ্ট মুহূৰ্তত যদি কংগ্ৰেছ UDF টাইপ হ'লেও আপুনি আচত খাই নাযাব কিন্তু এটা কথা হয় কংগ্ৰেছ এই মুহূৰ্তত যথেষ্ট বেকফুটত আছে মোৰ মতে কিছুমান ডিচাইচিভ ষ্টেপ ল'ব লাগে গৌৰৱ গগৈ নিশ্চয় যোৰহাটত খেলক এটা ডাঙৰ ফাইট দিয়ক সেই ফাইটটোৱে কিন্তু ইলেকশ্যনটো বহুত আকৰ্ষণীয় কৰি তুলিব মই আকৌ কৈছোঁ গৌৰৱ গগৈ নগাঁৱত খেলিলে জিকাৰ সম্ভাৱনা বেছি কিন্তু যদি সিরাজউদ্দিন আজমল যোৰহাটত নগাঁৱত খেলে গৌৰৱ গগৈ হাৰিলেও আপুনি আচৰিত নাখাব যদি গৌৰৱ গগৈ নগাঁৱত হাৰে পলিটিকেল কেৰিয়াৰটো ৰাজনৈতিক বাতাবৰণৰ পৰা আনঅফিচিয়েল ভিতৰুৱা পিছদুৱাৰে এটা বুজাবুজি হ'ব পাৰে যে কংগ্ৰেছে বদ্ৰুদ্দিন আজমলক হেঁচা দিবৰ কাৰণে অলপ এটা চাপ সৃষ্টি কৰিবৰ কাৰণে ৰকিবুল হোসেনৰ নাম প্ৰক্ষেপ কৰি ধুঁৱলি কুঁৱলি কৰিছে যাতে গৌৰৱ গগৈৰ বিৰুদ্ধে আমিনুল ইছলামক যাতে বাছিৰুদ্দিন আজমলে নিজে দুইজনৰ মাজত যদি এইটো আপোচ নকৰে গৌৰৱ গগৈক কংগ্ৰেছৰ হাইকমাণ্ডে বা ৰাহুল গান্ধীয়ে জিকাই নিব বিচাৰিছে এই কথাটো গম পোৱা গৈছে আনকি যি ভিতৰুৱা খবৰ অনুসৰি অসমলৈ অহাৰ সময়ছোৱাত এই সম্পৰ্কে তেওঁ স্পষ্টভাৱে তেওঁৰ কৰ্মকৰ্তাক কৈ গৈছে গতিকে এইটো এটা বদ্ৰুদ্দিন আজমলক চাপত ৰখাৰ চেষ্টা যদি আজমল ডাঙৰীয়াই এই চাপটো কিমান গুৰুত্ব দিয়ে তাৰ ওপৰত এই ৰাজনীতিৰ ডিছকৰ্চ কাৰণ এইকাৰণে দিয়ে কাৰণ ধুবুৰী ৰাজমল কিন্তু তাৰ পাছত কংগ্ৰেছৰ আৰু এটা বি পৰিকল্পনা কৰিছে তেওঁলোকে ভাবিছে 9.5 লাখ
মুসলিম ভোটার আছে 9.5 লাখ মুসলিম ভোটারও যদি 8 লাখ পোল হয় সাধারণত তার সাংঘাতিক পোল হয় মানে ঢিং সমষ্টিটোত এটা সময়ত 90-93% পোল রেকর্ড আছে 93% পোল গতিকে যদি তার যদি 8 লাখ বা 7.5 লাখ পোল হয় আমিনুল ইসলামে 3 লাখ পাব বলে আছে 5 লাখ গৌরব গগৈ পাব আৰু বাকী যি 7 লাখৰ হিন্দু ভোট আছে 1 লাখে ভোট নিদিয়ে 5 লাখৰ পৰা 5.5 লাখ ভোট পোল হ'ব 5.5 লাখ ভোটৰ ভিতৰত যদি গৌৰৱ গগৈ 1 লাখো পায় বিজেপিয়ে 3.5 লাখ পাব গতিকে গৌৰৱে 6.5 লাখ ভোট পাই পেলাই 1.5 লাখ ভোটৰ ব্যৱধানত জিকিব বুলি এটা অংক প্ৰজেক্ট কৰিছে কৰিছে বেছি ভোট পায় হয় মই নেক্সট পইণ্টত কৈছোঁ যিটো মানুহে কেলকুলেট কৰা নাই কারণ গৌরব গগৈ যদি নগাঁও উঠে মই জানো যে বিজেপি ফালৰ পৰা পীযূষ হাজৰিকাৰ নেতৃত্বত এক ভয়ংকৰ আক্ৰমণ হ'ব এই আক্ৰমণটো হৈছে 4-5 জন কেন্দ্ৰীয় উঠি যাব পাৰে অলপ অলপ ভোট কটাও বুলি কয় ভোট কটাও হ'ব পাৰে হেমন্ত বিশ্ব শৰ্মাই নিজে লক্ষ্য কৰি গৌরব গগৈ হৰুৱা এটা প্ৰয়াস চলাব কাৰণ নেচাৰেল কাৰণ গৌরব গগৈ ভৱিষ্যতৰ এজন থ্ৰেট এখন চৰকাৰ মানে হেয়াৰ কাৰণে গৌরব গগৈ ইজ এ থ্ৰেট কাৰণ গৌরব গগৈ দিল্লীত যিটো ভাল ইমেজ কৰিছে অসমৰ বহু ঠাইত গৌরব গগৈ ভাল ইমেজ এটা আছে বিশেষকৈ অসমীয়া ভাষী মানুহৰ মাজত তেখেতৰ যথেষ্ট ভাল ইমেজ আছে মই তেখেতৰ দেখা নাই না আছে আছে উজনি অসমত মই ফিল মই আজি আপোনাৰ কলিয়াবৰ লোকসভা সমষ্টিৰ মই যোৱা 6-8টা নিৰ্বাচন প্ৰত্যক্ষভাৱে মানে মই কভাৰ কৰিছোঁ কোনো এটা নিৰ্বাচনতে গোলাঘাট খুমটাই দেৰগাঁও মানে বোকাখাট কলিয়াবৰ এই সমষ্টিবোৰত মই কংগ্ৰেছে বিশেষ লিড লোৱা দেখা নাই অজন্তা নেওগ ঠাকুৰে 2 এবাৰ গোলাঘাট সদৰ সমষ্টিটোত 2 এবাৰ লিড লোৱা সেইফালৰ পৰা দীপ গগৈ হাৰি আহে সেইফালৰ পৰা গৌৰৱ গগৈ হাৰি আহে আহি যেতিয়া চামগুৰি ৰূপহীহাট বটদ্ৰৱা সোমাই তেতিয়া বেলেঞ্চ হয় আৰু ঢিঙত 1.5-1.6 লাখ লিড পায় সেইটো লিড লৈ জিকি যায় হয় গতিকে মই গৌৰৱ গগৈ অজন্তা নেওগ থকাৰ সময়ত শক্তিশালী হৈ থকাৰ সময়ত প্ৰায় সমান 49-51% নিচিনা এটা বেলেঞ্চিং হোৱাৰ বাহিৰে মই প্ৰ গৌৰৱ ছমাহ এবছৰত কিন্তু গৌৰৱ গগৈৰ প্ৰতি এটা গুডউইল এটা আহিছে কাৰণ মানুহবোৰে মানে বহুখিনি ব্যক্তিৰ মাজত গৌৰৱ গগৈ একচেপ্টেবল মই দেখিছোঁ বিশেষকৈ উজনি অসমত মই এটা দেখিছোঁ এইটো মই নাজানো চেণ্ট্ৰেল অসমত কিমান ইম্পেক্ট আছে চ' সেই গুডউইলটো ৰাখিব হ'লে তেওঁ সেই গুডউইলটো ৰখাৰ কাৰণে তেওঁ মোৰ দৃষ্টিত তেওঁ যোৰহাটত উঠিব লাগে কিন্তু মই আকৌ কৈছোঁ নগাঁৱত এটা বস্তু মানুহে বুজি পোৱা নাই ইলেক্ট্ৰেল যিটো ডাইনামিক চেঞ্জ হ'ব গৌৰৱ গগৈ থিয় হোৱা মাত্ৰকে গৌৰৱ গগৈ থিয় হোৱা মাত্ৰকে ইয়াত বহু ৰাজনীতি হ'ব গৌৰৱৰ কাৰণে ছিটটো ইমান চেফো নহয় তাৰ মাজতো জিকি যাব পাৰে কিন্তু মই নিশ্চিত যে গৌৰৱ গগৈ নগাঁও উঠা মতে এটা ডাঙৰ পলিটিক্স হ'ব কেতিয়াবা জাজ কৰিবলগীয়া গুডউইল মতেতো আমাৰ ইয়াত এতিয়া দেখিবলৈ পাব যে কাৰ বিৰোধী আন্দোলনৰ লুৰিণজ্যোতি গগৈ ভাল নেতা আমি যদি চাই যে আমাৰ অসমত যদি আপুনি পথলৈ ওলাই গৈ কয় যে আমাৰ প্ৰদ্যুৎ বৰা ডাঙৰীয়া কংগ্ৰেছৰ সৈতে আছে চবে যাকে সোধে ক'ব যে প্ৰদ্যুৎ বৰলৈ ভাল ভোট দিয়া মানুহ কাৰণে ভাল নহয় ভোট দিয়া মানুহ গতিকে গুডউইলটোত আকৌ আমাৰ অসমত বিৰাট বিপদ গুডউইল কিন্তু এই সমীকৰণটো খালি মই আপোনাৰ এইটো কথা কাউণ্টাৰ কৰিছোঁ যে গৌৰৱ গগৈ আৰু দীপ গগৈ তৰুণ গগৈ নিৰ্বাচনত তাৰ আগতে কেশৱ মহন্ত জিকা নিৰ্বাচনটোৰ পৰা মই কভাৰ কৰিছোঁ আৰু মই দেখিছোঁ হয় তাত তেওঁলোকৰ অৱস্থাটো থিয় হৈ আছে সেইটো বেল্টতে মই কৈছোঁ যোৱা ছমাহ এবছৰত যোৱা ছমাহ এবছৰত গৌৰৱ গগৈ নিজৰ সংসদত শক্তিশালী ভূমিকাৰ পৰা এটা চাম মানুহক আকৰ্ষিত আকৰ্ষিত কৰিছে সেইটো মই নিশ্চিত কাৰণ মই নিজে বহুত মানুহক কথা পাতি এটা চাম কিন্তু ইকুৱেলি আজি সংসদত খুব ভাল ৰুলিং পাৰ্টি থকাৰ পাছত পবিত্ৰ মাৰ্ঘেৰিটাই কৈ আছে হয় নহয় মানে ৰাজ্যসভাত আমি দেখিছোঁ ইংৰাজী ভাষাত যথেষ্ট দক্ষতাৰে পবিত্ৰ মাৰ্ঘেৰিটাই হিন্দী ভাষাত দক্ষতাৰে পবিত্ৰ মাৰ্ঘেৰিটাই ইংৰাজী ভাষাত দক্ষতাৰে অজিত কুমাৰ ভূঞে হয় যথেষ্ট বিষয় উপস্থাপন কৰিছে গৌৰৱ গগৈ যিটো ফ'কাছ পাইছে বাকী সকলোকে বেছি পাইছে আৰু সেইকাৰণে সেইটো কাৰণে এটা গুডউইল নথকা নহয় মই কৈছোঁ যে কিন্তু মানুহটো সমস্যা হৈছে পলিটিকেল ৰিয়েলিটি গ্ৰাউণ্ডত সংগঠন কম গ্ৰাউণ্ডত সংগঠন আৰু তেওঁ যিহেতু নিজৰ ষ্ট্ৰেটেজি ক্লিয়াৰ কৰিব পৰা নাই চ' সংগঠন কৰিব পৰা নাই তেওঁৰ কাৰণে মই চেলেঞ্জ বুলি কৈছোঁ মোৰ কাৰণে তেওঁৰ কাৰণে যোৰহাটটো ভয়ংকৰ চেলেঞ্জ নগাঁৱৰো চেলেঞ্জ আছে মই এইকাৰণে ক'ব খোজোঁ যে নগাঁৱত যিমান শক্তি প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মাই তেওঁৰ কাৰণে ইমান ইজি নহ'ব চ' গতিকে ষ্ট্ৰেটেজিক কিছুমান আণ্ডাৰষ্টেণ্ডিং হয়তো নকৰিলে গৌৰৱ গগৈ হাৰি যাব আচৰিত নহয় আণ্ডাৰষ্টেণ্ডিং কৰিবই লাগিব ডিৰেক্ট আণ্ডাৰষ্টেণ্ডিং কংগ্ৰেছ হৈ দিয়ে নহ'লে ইনডাইৰেক্ট আণ্ডাৰষ্টেণ্ডিং গৌৰৱ গগৈ জিকি গ'লেও এটা মুখ্যমন্ত্ৰীয়ে বাৰে বাৰে মিয়া শব্দটো কয় মিয়া ভোটত জিকি মিয়া ভোটৰে জিকি যোৱা নাই ক্ৰেডিবিলিটিৰ কাৰণে সদায় সমস্যা হ'বই কিন্তু তথাপিও সংসদত এষাৰ ক'বলৈ পাব সেইকাৰণে হয়তো লং টাৰ্মত তেওঁ কৰিব গৈছে ৰচিত বন্ধু ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়া নগাঁৱত টিকট পাব বা যোৰহাটত পাব এই কথাটোৰ ওপৰত মই কোনো মন্তব্য দিব নোৱাৰোঁ কিন্তু তেখেতে নগাঁৱতে টিকট প্ৰাৰ্থী হওক বা যোৰহাটতে প্ৰাৰ্থী হওক মোৰ বিশ্বাস যে নগাঁৱৰ ৰাইজেই হওক বা যোৰহাট ৰাইজে তেখেতক সংসদলৈ নিৰ্বাচিত কৰিব মহন্ত ডাঙৰীয়াৰ বক্তব্যৰ লগত মই একমত প্ৰকাশ কৰিছোঁ যে যোৱা এটা বছৰত সংসদত গৌৰৱ গগৈ ডাঙৰীয়াৰ যি পাৰফৰ্মেঞ্চ নেশ্যনেল লেভেলত
তেওঁ গোটেইখিনি প্রতিষ্ঠা লাভ করার লগে লগে অসমতো অসমৰ মানে তেওঁলোক গৌরব করে আছে গৌরব গগৰ পারফরমেন্সক লৈ অসমৰ ৰাইজে গৌরব করে আছে আমি কংগ্রেস ইংরেজী আৰু হিন্দী ভাষা তেখেতৰ যথেষ্ট ভাল দখল আৰু ন্যাশনাল ইস্যু ফ্লুয়েন্সি নহয় মেজৰ ইস্যু বিষয়বস্তুৰ উপস্থাপন যে বিষয় মানো স্পিচ দিব পাৰে ইট ইজ আর্ট কিন্তু আৰু সদনৰ মুজে কেৱল গৌরব গগৈ স্পিচে দিয়া নাই অপজিচনৰ এটেক বিষয়বস্তুৰ গভীৰতা এই কথাখিনি আমি চাব লাগিব যে তেওঁ কোনবিলাক কথা উপস্থাপন কৰিছে গতিকে বিষয়বস্তুৰ বাস্তৱতা বিষয়বস্তুৰ গভীৰতা তেওঁৰ উপস্থাপন শৈলী এই গোটেইখিনি কথা তেওঁক ন্যাশনেল লেভেলত আৰু আমাৰ ৰাজ্যখনতো যথেষ্ট প্ৰতিষ্ঠা দিছে সেইকাৰণে মই বিশ্বাস কৰোঁ যে আৰু দল আমাৰ দলীয় যিখিনি হেৰি আছে সংগঠন আছে এই গোটেইখিনিৰ ওপৰত বিশ্বাস কৰোঁ গৌৰৱ গগৈ ডাঙৰীয়া জৰহাটতে হওক বা হেৰি নগাঁৱতে হওক তেখেতে জিকিব নিশ্চিত কিন্তু যি নিজৰ সমষ্টি কাজিৰঙাত কেৱল মাত্ৰ মাইনৰিটি সমষ্টিকেইটা ওলাই যোৱাৰ কাৰণে খেলাৰ সাহস গোটাব পৰা নাই যি নিজৰ জন্মভূমি পিতৃভূমি পৰিয়ালৰ ভূমি যোৰহাটত মাইনৰিটি ভোট নাই কাৰণে খেলিব পৰা নাই তেখেতে আৰু যি নগাঁও সমষ্টিত ইমান দূৰলৈ আহি কেৱল মাত্ৰ মাইনৰিটি সমষ্টিকেইটা আছে মাইনৰিটি সংখ্যালঘু লোক তাত সংখ্যাগৰিষ্ঠৰ কাৰণে খেলিব বিচাৰিছে তেওঁ যিমানেই ভাল ভাষণ নিদিয়ক মই কৈছোঁ যে অসমীয়া সমাজত এটা কথাও আছে যিজন ভাল মানুহ বুলি কয় তেওঁ অসমত নিৰ্বাচনত নিজিকে এই ক্ষেত্ৰত মোৰ বক্তব্যটো এনেকুৱা ধৰণৰ যে তেখেতে কোৱা নাই যে মোক এই অমুক সমষ্টিত দিয়ক এইটো কমপ্লিটলি লিডাৰশ্বিপৰ ওপৰত এৰি দিছে যে তেখেতে কোনটো সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিব লাগে কিন্তু তেওঁৰ অৱস্থাটো চাওক আপুনি আমাৰ ভোটাৰৰ বিহেভিয়াৰ বৰ আচৰিত যোৱাবাৰ নিৰ্বাচনৰ আগত অমিত শ্বাহে লখিমপুৰলৈ আহি কৈ গ'ল কাৰ আমি বলবৎ কৰিমেই তাৰ কেইদিনমানৰ আগত সমগ্ৰ ৰাজ্যজুৰি প্ৰায় প্ৰতিটো মানুহ কাৰ বিৰুদ্ধে ৰাজপথত ভোট দিওঁতে বেলতৰ ছবিখন ওলোটা আমাৰ কিন্তু ভোটাৰৰ আচৰণ গৌৰৱ গগৈৰ ক্ষেত্ৰত মোৰ প্ৰতিক্ৰিয়া এনেকুৱা ধৰণৰ যে গৌৰৱ গগৈ ডাঙৰীয়াই তেওঁ কোনো নিৰ্দিষ্ট সমষ্টিৰ কাৰণে প্ৰাৰ্থিত্ব বিচৰা নাছিল কমপ্লিটলি হাইকমাণ্ডৰ ওপৰত এৰি দিছিল হাইকমাণ্ডে তেখেতক য'ত হেৰি নমিনেট কৰিব তাতে তেখেতে স্বীকাৰ কৰিব যে কেৱল সংখ্যালঘু ভোট নথকাৰ কাৰণে যোৰহাট আৰু কাজিৰঙাৰ পৰা আঁতৰি সমষ্টিৰ কাৰণে প্ৰাৰ্থিত্ব বিচৰা নাছিল এই কথাটো ভুল তেখেতে তিনিটা সমষ্টিৰ কাৰণে প্ৰাৰ্থিত্ব বিচাৰিছে তিনিটা সমষ্টিৰ কাৰণে বিচাৰিছে আচ্ছা দুই নম্বৰ কথা যে ৰশীদ বন্ধু নাগৰীয়াই গৌৰৱ গগৈ হওক অন্য কোনো কংগ্ৰেছ লিডাৰকে হওক তেওঁ যিমানেই ডাঙৰ লিডাৰ বুলি পৰ্ট্ৰেট কৰিব নিবিচাৰক আমাৰ ইয়াতে ক'বলগীয়া আছে ৰশীদ বন্ধু নাগৰীয়া দুৰ্ভাগ্যৰ বিষয় যে আপুনি মিয়া জনগোষ্ঠী হিচাপে একো বিশ্বাসী নকৰে মিয়া মানুহবোৰ অসমত নাই কিন্তু মিয়াৰ ভোটেৰে জিকিব অহা গৌৰৱ গগৈয়ে আমাৰ মিয়া মানুহৰ কাৰণে তেখেতে কি কৰিছে কথা বতৰাবিলাক কিন্তু প্ৰশ্ন উদগিৰণ হৈছে আজি নগাঁৱত স্পষ্টীকৰণ হ'ব কাৰণে কৰিলোঁ আপুনি মিয়া পৰিচয়ৰে গৌৰৱবোধ কৰে তেখেতে মিয়া পৰিচয়ৰে তেখেতে অপমান বোধ কৰে নহয় অপমান নহয় আপোনাৰ বোলে মিয়া বুলি ক'ব নালাগে এওঁলোকৰ ৰাজনৈতিক দল আৰু দৰ্শনে এই জনগোষ্ঠীটোক সদায় ছাপ্ৰেছ কৰি আহিছে ডেপ্ৰাইভ কৰি আহিছে অনাগত সময়তো কৰিব সেয়া তেওঁলোকৰ আইডেণ্টিটি লৈ হওক সেয়া তেওঁলোকৰ চিটিজেনশ্বিপ লৈ হওক সেয়া তেওঁলোকৰ অন্যান্য ৰাইটছ আৰু এণ্টাৰটেইনমেণ্ট লৈ হওক আজি গৌৰৱ গগৈয়ে মিয়া মানুহৰ ভোটত জয়ী হয় আৰু গৌৰৱ গগৈয়ে পাৰ্লিয়ামেণ্টত মিয়া মানুহৰ কাৰণে এষাৰ মাত নামাতে এই কথাবিলাক কিন্তু মিয়া মানুহৰ মনত আছে আৰু এই কথা বতৰাবিলাকৰ কাৰণে তেখেতে আটাইতকৈ বেছি খবৰ উদগিৰণ হৈছিল যেতিয়া ছিমিলাৰ ইছ্যু নেপালীসকলৰ মাজতো আছে মিয়া মানুহৰ মাজতো আছে যেনেকুৱাকৈ বিশেষভাৱে আপুনি ডিভোটাৰ ইছ্যু যেতিয়া ডিভোটাৰ ইছ্যু লৈ তেখেতে চেণ্ট্ৰেল মিনিষ্টাৰলৈ লেটাৰ লিখে যে নেপালীসকলৰ ডিভোটাৰ তুলি দিব লাগে তেতিয়া মুছলমানসকলে যিসকলৰ ভোট লৈ তেওঁলোকে জয়ী হৈছিল মিয়া মানুহৰ কথা তেওঁ এবাৰো মনলৈ নাহে তেখেতে যেতিয়া মই শুনামতে দৰ্শকসকলৰ কাৰণে বিষয়টো বুজিবলৈ সুবিধা হ'ব মই শুনামতে এ আই ডি এফে এপাত অস্ত্ৰ লৈ সংখ্যালঘু এলেকাত সাজু হৈছে সেইটো হ'ল গৌৰৱ গগৈয়ে কলিয়াবৰ সাংসদ হিচাপে কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীলৈ দিয়া এখন চিঠি য'ত কৈছিল যে কলিয়াবৰ লোকসভা সমষ্টিৰ অন্তৰ্গত নেপালী লোকসকলৰ মানে গোৰ্খা লোকসকলৰ ডি ভোটাৰ কৰ্তন কৰিব লাগে কিন্তু তাত সংখ্যালঘু ইছলাম ধৰ্মীয় কথাটো নিলিখিলে এতিয়া আজমল ডাঙৰীয়াৰ দলে ক'ব বিচাৰিছে যে সংখ্যালঘুৰ কাৰণে নকৰি যি গোৰ্খাৰ কাৰণে কৰিলে তেওঁ আপোনালোকে কিয় ভোট দিব আৰু এইপাত অস্ত্ৰ লৈ ইতিমধ্যে গাঁৱে গাঁৱে কপি পঠাইছে বুলি আমি জানিছোঁ অস্ত্ৰ আমাৰ এইপাতে শুনিছোঁ আমাৰ অস্ত্ৰটো ঢেৰ কাৰণ আমি তাতে জিকিম আমি তাতে আমাৰ উইনিং পচিবিলিটি আছে আমি তাতে নামিছোঁ আৰু দুই নম্বৰ কথা হৈছে পদ্যুৎ বৰদলৈ পদ্যুৎ বৰদলৈতো মিয়া মানুহৰ ভোট লৈ এম পি হৈছে যোৱাবেলি যদি আমি এ আই ডি এফ দলে তাতে কেণ্ডিডেট দিলোঁহেঁতেন পদ্যুৎ বৰদলৈ হিম্মত আছিল নেকি পাৰ্লিয়ামেণ্টলৈ যাব মাত্ৰ 2% ভোট অধিক পায় মাত্ৰ 2% ভোট অধিক পাই তেখেতে জয়ী হৈছে
আজি গৌরব গগৈ হোক পদ্যুৎ বরদলৈ হোক দুজনী ইয়াৰ ইটো ওপৰত আশীষ পুষ্ট আশিক পুষ্ট অর্থাৎ মুসলমানৰ ভালপোৱা জোৰজবস্তি ভালপোৱা হিচাপে নহয় তেওঁলোকে দিবলৈ বাধ্য হৈ তাৰ পিছতে তেওঁলোকক এম পি বনোৱা হৈছে তেওঁলোকৰ ওচৰত বিকল্প নাছিল কাৰণে আজি অন্তত নগাঁৱত আমাৰ ওচৰত বিকল্প আহিছে আজি যিসকল অন্তত মিয়া মানুহৰ কথা ক'ব তেওঁলোকক জয়ী কৰাম আৰু নগাঁও সামগ্ৰিকভাৱে গোটেই এতিয়া যদি আপুনি ভোটাৰ পেটাৰ্ণটো চাই এৰাউণ্ড 64% মুছলমান ভোটাৰ আৰু তাতে কিয় মুছলমান নিজিকিব আজি মুছলমানৰ হাতত থকা ছিট মাত্ৰ তিনিটাতে উইনিং পচিবিলিটি আছে তাতে গৈ গৌৰৱ গগৈ হিন্দী খান্দিব কিয় কংগ্ৰেছে তাতে সাহস নকৰে যে মুছলমান কেণ্ডিডেট দিয়ক কংগ্ৰেছে আপোনালোকৰ নহয় না সামগ্রিকভাবে যেধরণে পিছুয়াই গেছে আজি এই মুসলমানসকলক কংগ্রেস দলে যেধরণে পশ্চাৎপদতা ঠেলি দিছে মুসলমানসকলক যেনেকে অধিকারহীন নাগরিকক পরিণত করেছে তার কারণে দায়ী আপনার কংগ্রেস দল আর আপনার নিচিনা লিডারশিপর কারণে আজি আজি মুসলমানসকলের এই অবস্থা আজি যেতে তেওঁলোকৰ হকৰ কথা কব আজি যেতিয়া তেওঁলোকৰ সংবিধান প্ৰদত্ত অধিকাৰৰ কথা ক'ব তেতিয়া ক'ব আমি এইবিলাক নিবিচাৰোঁ সেইবিলাক নিবিচাৰোঁ তাৰপিছত যেতিয়া আপোনালোকে পাৰ্লিয়ামেণ্টক ভাষণ দিবলৈ সুযোগ পাব তেতিয়া আপোনালোকে মণিপুৰৰ কথা ক'ব তেতিয়া আপোনালোকে ফলনাৰ কথা ক'ব তেতিয়া আপোনালোকে আমাৰ ইয়াত হৈ থকা উচ্ছেদৰ কথা নকয় বটদ্ৰৱৰ কথা আপোনালোকে নকয় আপোনালোকে গোৱালপাৰাৰ কথা নকয় ইয়াতে মাদ্ৰাছা অনুষ্ঠান ভাঙাৰ কথা নকয় মছজিদ অনুষ্ঠান ভাঙাৰ কথা নকয় মুছলমানৰ সমস্যা লৈ আপোনালোকে কথা নকয় কাৰণ আপোনালোকৰ উজনি অসমত ভোট মাইনাছ হ'ব আপোনালোকে ক্ষমা নোখোজে নেলি 1983 চনৰ 18 ফেব্ৰুৱাৰী ঘটনাৰ কাৰণে আপোনালোকে ক্ষমা নোখোজে মনমোহন সিঙে 1985 চনৰ ঘটনাৰ কাৰণে শিখ দাংগাৰ কাৰণে ক্ষমা খুজিব পাৰে কিন্তু যাৰ নেতৃত্ব যাৰ যি সময়ত যাৰ চৰকাৰ আছিল তেওঁৰ সুপুত্ৰই কয় সেইবিলাক আমি পাহৰি যাব লাগে এই হ'ল কংগ্ৰেছৰ চৰিত্ৰ আৰু যাৰ কাৰণে কংগ্ৰেছক অসমৰ মুছলমান সমাজে সামগ্ৰিকভাৱে তেওঁলোকক কি পৰ্যায়লৈ ল'ব লাগে সেই কথাটো অসমৰ মুছলমান মানুহে বান্ধি লৈছে বুজি লৈছে কল্যাণ ডাঙৰে কংগ্ৰেছ বৰ জটিল কিন্তু আজি এখন জটিল হৈ গৈ আছে মই তাকেতো এতিয়া মই তেখেতসকলে কংগ্ৰেছ মানে কংগ্ৰেছ আৰু UDF-এ কৈ থাকে যে আমি হিন্দু মুছলমানৰ ৰাজনীতি কৰোঁ এতিয়া মুছলমানৰ মাজতো যে আৰু দুটা ভাগ হৈছে এইটো ৰাজনীতিটো মই মানে এতিয়া মোৰ নিজে মোৰ মগজুৱে কাম কৰা কোৱা হয় যে আপোনালোকে সফলতাৰে লগাইছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁলোকে দেখোন মূল আঁৰৰ মানুহ মই মতাই নাই মোৰ বেয়া লাগিছে আপোনালোকে ভাল পাই আছে ইউটিউবে এইবিলাক আপোনালোকে ভাল পাই ভাল বেয়াৰ কথা নাই যিটো বাস্তৱ সেইটো আপোনালোকে অসমখনক ভাগ আপোনালোকে কৰি পেলালে হয় তাতে আকৌ মুছলমানৰ মাজত আপোনালোকে এতিয়া দুভাগ হৈছে মইতো সেইটো আচৰিত কথা হৈ গ'ল এতিয়াতো এইটো আমি নতুনকৈ এটা আমাৰ কাৰণে চিন্তনীয় কথা হৈ গ'ল ইয়াততো অসমত আমি অসমীয়া বুলি সকলোৱে জানো অসমত আমাৰ হয়নে আমাৰ পূৰ্বপুৰুষ আমাৰ গুৰুজনাৰ জন্ম এইবিলাক কথাত আপোনালোকে যে তাৰ মাজত আকৌ দুটা ভাগ কৰি পেলাই আজি আপোনালোকে ইয়াত কাজিয়া কৰিছে অসমৰ ৰাইজে চাইছে এইবিলাক এই কামবিলাকত অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীক এনেও ভাল পাব কাৰণ কিয় জানে আমি জনসাধাৰণৰ স্বাৰ্থৰ কাম কৰিছোঁ আমি খিলঞ্জীয়াৰ কাম কৰিছোঁ আপোনালোকে বিশেষ এটা জনগোষ্ঠীৰ কথা আজি আপোনালোকে সকলোৱে এই জনগোষ্ঠীক তোষামত কৰোঁতে কৰোঁতে আজি আপোনালোকৰ নিজৰ অৱস্থা নোহোৱা হৈ গৈছে সেইকাৰণে মুখ্যমন্ত্ৰীয়ে মাজতে যেতিয়া আপোনালোকৰ এই অঞ্চলত গৈছিল কিমান মুখ্যমন্ত্ৰীৰ প্ৰতি মানুহৰ মনৰ ভাৱ হৈছে মানুহে বুজি পাইছে সেইকাৰণে এই ৰাজনীতিটো বাদ দি সামগ্ৰিক ৰাজনীতিৰ কথা চিন্তা কৰক অসমত যে অসমখন কেনেকৈ আগুৱাই নিব পাৰোঁ আৰু অসমত থকা অসমৰ খিলঞ্জীয়া জনগোষ্ঠীখিনিক আপোনালোকে সন্মান কৰক তেওঁলোকৰহে মাত মাতক সেই কথাটো অসমৰ ৰাইজে বিচাৰিছে মহন্ত ডাঙৰে নাই এইটোৱে মই ভাবোঁ যে UDF-এ মই এদিন কৈছিলোঁ ইয়াতে যে UDF-ৰ কাৰণে সমীকৰণটো যিটো যিটো বিধানসভাত শাসকীয় পক্ষৰ পৰা কোৱা হৈছে যে প্ৰধান বিৰোধী দল হ'ব ভৱিষ্যতলৈ AIUDF আৰু ৰুলিং হ'ব BJP এই কথাটো কৈছে আগতে আমি প্ৰধান বিৰোধী প্ৰধান বিৰোধী দল আছিল চাওক এতিয়া অলপ দিনৰ আগত মই এইটো লিখিছিলোঁ যে কংগ্ৰেছৰ কাৰণে আটাইতকৈ ডাঙৰ থ্ৰেড UDF-ৰ কাৰণে আটাইতকৈ ডাঙৰ থ্ৰেড কংগ্ৰেছ এই কথাটো এইবাৰ এষ্টাব্লিছ হৈছে কাৰণ ভোট পেটাৰ্ণ কাৰণে ডিলিমিটেশ্যনৰ পাছতে গোটেই অসমৰ পলিটিক্সটো সলনি হৈ গ'ল ডিলিমিটেশ্যনে আগতে যিটো আছিলে গোটেই পৰিৱেশটো আগতে যেতিয়া ইমান পাৰ্চেণ্ট আমাৰ মুছলমান সংখ্যা 30% আছে বাকী হিন্দু সংখ্যাৰ মাজতে কিলঞ্জীয়া আছে বা সেই যিটো কনফিউজ ষ্টেটত এটা কংগ্ৰেছৰ ষ্ট্ৰাইকিং এবিলিটি বেছি আছিলে এতিয়া যেতিয়া ডিলিমিটেশ্যনৰ পাছত গোটেই অসমৰ পলিটিক্সটো উল্টা হৈ গ'ল এই কথাটো মানুহে বুজিব লাগিব ডিলিমিটেশ্যন হেজ চেঞ্জ দ্য পলিটিকেল ডাইনামিক্স অফ আছাম তাৰপাছত এইখিনি কথা হৈছে এইখিনি দুটা সমস্যা এটা হৈছে যোৱাবাৰ কংগ্ৰেছে UDF-ত টাইআপ হৈছিলে সেইকাৰণে কংগ্ৰেছে জিকিছিলে UDF-ৰ জিকিছিলে তাত ক্লিন চুইপ হৈছিলে এইবাৰ মই দেখিছোঁ যিহেতু কংগ্ৰেছে ইয়াৰ স্কোপ নাইকিয়া আছে মোৰ কিন্তু দৃষ্টিত মোৰ এনেকুৱা ভাৱ হৈ আছে কংগ্ৰেছ UDF টাইআপ হ'ব এই কিন্তু হৈ যাব প্ৰাচৰিত নাখাব যদি হৈ যায় হৈ কাৰণ ভূপেন বৰা হয়তো সেইটো দিনে দিনে কমি গৈছে কাৰণ ভূপেন বৰাই হয়তো কংগ্ৰেছে UDF টাইআপ বিচৰা নাছিলে কাৰণ তেওঁলোকে দেখিছে UDF-ৰ টাইআপ হ'লে উত্তৰ অসমত বা উজনি অসমত যিটো ইম্পেক্ট হয় কিন্তু এতিয়া যদি আমি লছ মিনিমাইজ কৰিব বিচাৰিছে কংগ্ৰেছ যদি মুখলজ্জা
থাকিব বিচাৰিছে যদি কংগ্ৰেছে এজনো নাজিকিলে কি হ'ব সাপোজ এইবাৰ চুৰুটা নিৰ্বাচন চুৰুটা জিতত যদি এইডিএফে নগাঁও হেৰি জিকি যায় এইডিএফে যদি ধুবুৰীত ৰেফেলি জিকিব চান্সেছ বেছি কৰিমগঞ্জত চান্স তেওঁলোকৰ বহুত আছে নগাঁও ছিটটো যদি কংগ্ৰেছে নিজিকে তেনেহ'লে কংগ্ৰেছৰ কি হ'ব গৌৰৱ গগৈ জিকাবলৈ হ'লে কংগ্ৰেছে এটা ষ্ট্ৰেটেজি কৰিব লাগিব চ' মোৰ মতে কংগ্ৰেছৰ বেষ্ট ষ্ট্ৰেটেজি প্ৰদীপ বৰদলৈ নগাঁৱত উঠি যোৰহাটত গৌৰৱ গগৈ উঠা সেইটোক গৌৰৱ গগৈ পূৰা ফ'কাছ দি উঠাব লাগিছিল তেতিয়া লং টাৰ্মত গৌৰৱ আৰু সেই পৰ্যায়টো পাৰ হৈ গ'ল চ' এতিয়া নহয় যেতিয়া এতিয়া থাকিলে নগাঁও চ' নগাঁও হোৱা মাত্ৰকে কিন্তু প্ৰদীপ বৰদলৈ ফেক্টৰ আৰু যিটো বিজেপি যদি মই অলপ বুজি পাওঁ এইটো মই জানো যে নগাঁৱত বিজেপিয়ে প্ৰচণ্ড আক্ৰমণ চলাব আৰু সেই আক্ৰমণত কিমান কেণ্ডিডেট উঠিব ঠিক নাই আৰু সেই কেণ্ডিডেট কি কি পলিটিক্স হ'ব ঠিক নাই আৰু সেই পলিটিক্সত যদি গৌৰৱ হাৰি যায় তেতিয়া কংগ্ৰেছ জিৰ' হৈ যাব নাই কংগ্ৰেছৰ অসমত জিৰ' হৈ যোৱাটো কংগ্ৰেছৰ কাৰণে বিৰাট ডাঙৰ ঘটনা সেইকাৰণে মিনিমাইজিং বা লছৰ ষ্ট্ৰেটেজি কংগ্ৰেছে ভবাটো উচিত যে লছ মিনিমাইজ কৰিবলৈ তেওঁলোকে ষ্ট্ৰেটেজিক আণ্ডাৰষ্টেণ্ডিং কৰিব লাগিব আৰু সেই আণ্ডাৰষ্টেণ্ডিং কৰিবলৈ তেওঁলোকে এতিয়া বহিব লাগিব কিন্তু বিজেপিৰ কাৰণে মই ভাবোঁ বিজেপিৰ খালী এটাই অনুৰোধ মই বিজেপি সাংসদৰ সংসদত অলপ এক্টিভ হ'ব লাগে যোৱাটো সংসদৰ কাৰ্যকালত বিজেপিৰ সাংসদসকলৰ আৰু বেছি এক্টিভ হোৱাটো আমি বিচাৰোঁ কাৰণ বহুতে বিচাৰে যে সংসদে এখন মাত মাতক এই কথাটো সমগ্ৰ সমষ্টিয়ে বিচাৰে আৰু এইটো আমাৰ প্ৰেষ্টিজৰ কথা যে লোকসভাত মাত মতা দৰকাৰ আছিল দিলীপ শইকীয়া দুই এটা মই স্পীচ দেখাৰ বাহিৰে বাকী তেলি ডাঙৰীয়া বাৰু মন্ত্ৰী হিচাপে তেওঁ ক'বই নোৱাৰে পলব লোচনৰ মই বৰ বিশেষ বক্তব্য বিজেপি কাৰণ বিজেপিয়ে ইমান এইবাৰ ধৰক 11-12 জিকিলে জিকাৰ পিছত কিন্তু সংসদত কি ভূমিকা হ'ব সেইটোৱে কিন্তু অসমৰ কাৰণে অতিশয় দৰকাৰ শ্ৰীমতী কুইনুজা ডাঙৰীয়ানীৰ বয়স যথেষ্ট হৈছে লং টাৰ্মত এইখিনি কথা হিচাপ পাব যে সাংসদত ইমান দিন থাকি কিখিনি ইছ্যু হাইলাইট হ'ল এই কথাখিনি মোৰ মতে বিজেপিয়ে আত্মকৰ্ষণ কৰাৰ দৰকাৰ কথা ক'ব পৰা মানুহৰ আজিকালি ৰাজনীতিত খুব দৰকাৰ হৈছে ইংৰাজী আৰু হিন্দী ভাষাত ইংৰাজী আৰু হিন্দী আজি গৌৰৱ গগৈ যে ৰাষ্ট্ৰীয় পৰ্যায়ত এটা পৰিচয় হৈছে অসমত যে এটা উচ্চ শিক্ষিত শ্ৰেণীয়ে গৌৰৱ গগৈ ভাল বুলি কৈছে তাৰ কাৰণ কিন্তু ইংৰাজী আৰু হিন্দী ভাষাত আৰু মই মাজত কৈছোঁ যে ইংৰাজী হিন্দী ক'বলৈ বুলি কৈছোঁ অসমীয়াটো নিজৰ অসমীয়াটো ক'ব পাৰে সেইকাৰণে নক'লে মই এটাই চিন্তা মই অকল বিজেপিৰ বুলি কথা হয় এজন সাংসদে নিজৰ ক্ষেত্ৰখনৰ কথা বা আমি বিধানসভাত যদি আমাৰ ক্ষেত্ৰখনৰ কথা নকওঁ হয় আমাৰতো দুই এজন বিধায়কে বাৰু আমাৰ অসমীয়াত দুই এবাৰ ঘটাত ভাষণ দিছে কিন্তু দক্ষিণ ভাৰতৰ তেওঁলোকে তেলেংগানা ৰাজ্য যেতিয়া ফৰ্ম হৈছিল আটাইতকৈ ডাঙৰ ভূমিকা আছিলে তেওঁলোকৰ সাংসদকেইজনে মানে সাংসদকেইজনৰ কথা মই এটাই অনুৰোধ আৰু বিজেপিয়ে কথাখিনি বিজেপিয়ে বুজক যে ইমান যদি মেচিভ মেণ্ডেট বিজেপিয়ে পায় কিন্তু তাৰপিছত যদি সংসদৰ ৰোলটো হয় কিন্তু অসমৰ ৰাইজে বেয়া পাব সংসদত যদি ইমান মেণ্ডেট দিব কাৰণ আজি আপুনি চাওক ৱৰ্ল্ডৰ কিমান ডাঙৰ ডাঙৰ কাণ্ট্ৰিজ জাপান আছে চাইনা আছে তেওঁলোকতো নিজৰ ভাষাত কথা পাতে চ' সেইকাৰণে এই বাক প্ৰতিৰোধাটো নাই বাক প্ৰতিৰোধটো দৰকাৰ এবিলিটি টু স্পীক বাকপটু নহলে সংসদত কনফিডেণ্টলি ক'ব নোৱাৰে কিছুবোৰ কথা ক'বলৈ বহাই দিব কথা কয় যে অসমীয়াতে ক'লো কথাখিনি যদি স্পষ্টভাৱে তথ্য সহকাৰে ক'ব পাৰে সংসদত শুনাব পৰা যায় কিন্তু আমাৰ দুৰ্ভাগ্য এতিয়ালৈকে সিমানটো আমি কৰিব পৰা নাই এইবাৰ আমি আশা কৰিম তাৰ লগে লগে আৰু এটা কথা অন্যান্য আৰু ডিভাইচ আছে প্ৰশ্নোত্তৰ বা অন্যান্য যিবোৰ ডিভাইচ আছে সেই ডিভাইচবোৰ ব্যৱহাৰ নকৰে আজমল ডাঙৰীয়াই প্ৰশ্ন সোধে মই এটা দেখিছোঁ তেওঁৰ এটা ব্যৱস্থা আছে প্ৰদীপ বৰদলৈ ডাঙৰীয়াই মই কিছু প্ৰশ্ন সোধা গুৰুত্বপূৰ্ণ বিষয়ত দেখিছোঁ কিন্তু সামগ্ৰিকভাৱে যদি অসমৰ আমাৰ সদন চলি থাকিলে আমি টিভিটো লগাই বহি থাকিব লাগে আমি কোন মুহূৰ্তত সদন লাগিলে টিভিটো লগাই আমি বহি থাকোঁ আৰু চাই থাকোঁ গতিকে এই কথাটো ক'ব লাগিব যে কিছু দুৰ্ভাগ্যজনক এই কথাটো এইবাৰ এইটো সলনি হওক এইটোৱে আহ্বান যে মানে বাকপটুতাটো গুৰুত্ব আজিকালি ৰাজনীতি হ'বলগীয়া হৈছে আৰু দিগন্ত অসম এছেম্বলি এই দিগন্তে এটা কথা কৈছে যে কংগ্ৰেছৰ প্ৰতি এপিচমেণ্ট মূলসতিৰ মানুহৰ লগত এই এপিচমেণ্ট কথাটো সম্পূৰ্ণ ৰাজনৈতিক যদি এপিচমেণ্টে হ'লহেঁতেন সংখ্যালঘু মানুহৰ এই সমস্যাবিলাক এটকৈ নাথাকিলেহেঁতেন চব সমাধান হ'লহেঁতেন সমস্যা গোটেই অসমত আছে সংখ্যালঘু মুছলমান মানুহৰ আছে গতিকে কংগ্ৰেছে সদায় সকলো জাতি জনগোষ্ঠীৰ মানুহক এক দৃষ্টিৰে চাই আছে সামগ্ৰিকভাৱে আৰু আশ্ৰাবুল হুছেইন ডাঙৰীয়া কংগ্ৰেছৰ বিৰুদ্ধে যিমানখিনি অভিযোগ আনিছে এইখিনি কথা উত্তৰ দিবলৈ গ'লে টাইম লাগিব কিন্তু মই ক'ম যে এনেকুৱা প্লেটফৰ্মত সেই ডিবেট কৰা প্লেটফৰ্ম নহয় আমি ইয়াৰ পৰা এটা নিৰ্দেশনা দিব লাগে দিশা দিব লাগে গৌৰৱ গগৈ ডাঙৰীয়াৰ বক্তব্য গোটেই তেওঁৰ পাঁচবাৰৰ সংসদকালৰ বক্তব্যত দেখা যায় যে তেওঁ কোনো জনগোষ্ঠীৰ বাদ দি পেলাই কথা কোৱা নাই
অসমক বাদ দি কথা কোৱা নাই, অসমৰ বকবকৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীক সামৰি অসমৰ উন্নয়নৰ কথা কৈছে। তাত তেওঁ কোনো মিয়া অসমীয়া এই কথালৈ তেখেত অহা নাই, স্পেচিফিক ক'ৰবাত তেখেতৰ চিঠিত কিবা থাকিব পাৰে, ৰূপ থাকিব পাৰে যে কোনোবা তাতে ইছ্যু কোনোবাই ৰেইজ কৰিছে যে পাৰে, গতিকে সেইটো লৈ গৌৰৱ ধুবুৰীৰ এটা টিপ্পনী আপোনাৰ পৰা শুনো। চাওক মই কতই এতিয়ালৈকে কোৱা নাই যে মই এজিপিত যাওঁ, আপোনাৰ ইয়াতে দেখা পাইছো এজিপি, এইটো অসত্য কথা, এইটো নাহিলে মই ভাল পাম। আপুনি অসত্য কোৱাটো আমি চলাই দিম, আপোনাৰ বক্তব্য আমি শক্তিশালীভাৱে ৰিপ্ৰেজেণ্ট কৰিম। ধুবুৰীত ধুবুৰীত আমি কংগ্ৰেছ নিশ্চিতভাৱে আমি জিকিম, 10-15 লাখ ভোটৰ ব্যৱধান জিকিম, ব্যৱধানটো 10-15 লাখ 10-15 লাখ ভোটৰ ব্যৱধান জিকিম। আশা ফুলে এই কথাটো শুনিলে আচ্ছা, অসমৰ জনগণলৈ এটাই বাৰ্তা আজিৰ এই অনুষ্ঠানটোৰ পৰা, বিশেষভাৱে ধুবুৰী, নগাঁও আৰু কৰিমগঞ্জ লোকসভা সমষ্টি পাখিলৈ সমাগত লোকসভা নিৰ্বাচন, আপোনালোকে আপোনালোকৰ দৰদী মানুহক নিৰ্বাচিত কৰিব আৰু তাৰ কাৰণে ধুবুৰীত আপোনালোকে জানে যে জনদৰদী নেতা বদৰুদ্দিন আজমল চাহাব আহি আছে আৰু বাকী সমষ্টিতো আমাৰ প্ৰাৰ্থীসকল থাকিব আৰু তেওঁলোকে জনগণৰ হকে বলিষ্ঠভাৱে আৰু যুক্তিযুক্তভাৱে বিগত সময়তো যুঁজ দি আহিছে আৰু অনাগত সময়তো যুঁজ দিয়া মানুহক আপোনালোকে নিৰ্বাচিত কৰিব, যিসকলে আপোনালোকৰ ভোট ল'ব, যিসকলে আপোনালোকৰ ভোট ল'ব তেওঁলোকে যাতে আপোনালোকৰ কথা কয়, তেনেকুৱা মানুহক আপোনালোকে নিৰ্বাচিত কৰিব। ইংৰাজী জনা প্ৰাৰ্থী বিচাৰিছে বদ্ৰুদ্দিন আজমল ডাঙৰীয়া, সকলোলৈকে শুভেচ্ছা থাকিল, প্ৰত্যেক দললৈকে নিজৰ এশ দিন সময় আছে, কোনে কেনেকে, কিন্তু আপোনালোকৰ খন্তি চিপাং যি যত আছে চব লগাইছে, মানে হেৰি, আপোনালোকে এটা কথা প্ৰেডিকশ্যন দি গৈছিল সকলে যে কংগ্ৰেছক চিট এৰা নাই, মই আপোনালোকে লিখি ৰাখক, ধুবুৰীত কংগ্ৰেছ জিকি আছে, আমি নগাঁৱত জিকি আছো, জৰহাটত জিকি আছো, জিকি আছো, আৰু আমাৰ সেই বৰপেটাত আমি জিকি আছো, সেইকাৰণে আপোনালোকক শুভেচ্ছা জনাই থলো, আপোনালোকে 5খন কিয় 6খনত জিকাৰ কাৰণে আপোনালোকে লিখি ৰাখক, কৈ দিলো লিখি কিয় দিছো, অন্তৰত থৈ দিছো, আবিলাইলৈ সময় হৈছে, ধন্যবাদ জনাইছো সকলোকে, নিৰ্বাচন আহি আছে, বিবেক ভোট দিব, ভোট দিবলৈ সাজু হওক, নিজৰ বিবেচনাৰে ভোট দিব আৰু নিজৰ পচন্দৰ প্ৰাৰ্থী ভোট দিয়ক, এইটো এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, অসমৰ বাবে কৰিবলগীয়া বহু কাম আছে, সাজু হওক নিৰ্বাচনৰ বাবে, আমিও সাজু হৈছোঁ, খবৰ দি থাকিম, পুনৰবাৰ সকলোকে ধন্যবাদ জনাইছোঁ, অনুষ্ঠানৰ সামৰণি মাৰিছোঁ।